নমস্কাৰ দৰ্শকসকল, আজি পাৰ মাংসৰ জালুকীয়া ৰান্ধিবলৈ লৈছোঁ। ৱেডাৰ চেঞ্জ হৈছে, ক্ৰমান্বয়ে ঠাণ্ডা বাঢ়ি আহিছে। ছোৱালীজনীও অলপ পানী লগাৰ নিচিনা হৈছে, গতিকে আজি ৰাতিৰ সাজত পাৰ মাংস ৰান্ধিবলৈ লৈছোঁ। মই সকলোখিনি বস্তু জুইৰ ওচৰত গোটাই লৈছোঁ যাতে মোৰ ৰান্ধোতে সুবিধা হয়। এয়া মই জালুক লৈছোঁ, জালুকখিনি বাটি লৈছোঁ, নহৰু আদা বটা লৈছোঁ, এয়া পাঁচফোৰণ বটা লৈছোঁ, হালধি অলপ লৈছোঁ আৰু আলুখিনি ফ্ৰাই কৰি লৈছোঁ। তেজপাত দুটা লৈছোঁ, এটা পিঁয়াজ পাতল পাতলকৈ কাটি লৈছোঁ, নিমখ লৈছোঁ আৰু 1 চামুচ ৰেড চিলি পাউডাৰ, লগতে এইখিনি মাংসখিনি। এতিয়া মই কেৰাহীখন জুইত পাতি গৰম কৰি লৈছোঁ। তাতে অলপ সৰিয়হৰ তেল ঢালি গৰম হোৱাৰ পিছত পাতল পাতলকৈ কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া ইয়াতে তেজপাত দুখিলাও দিছোঁ আৰু পিঁয়াজখিনি আধা ভজা হোৱাৰ পিছত বাটি লোৱা নহৰু আদাখিনিও দি দিছোঁ। কিছু সময় ভজাৰ পিছত যেতিয়া পিঁয়াজখিনি ব্ৰাউন কালাৰ নিচিনা দেখিছোঁ আৰু নহৰু আদাৰ কেঁচা গোন্ধটো গৈছে, তেতিয়া মই পাৰ মাংসখিনি দি পুনৰ ভাজিছোঁ। এতিয়া মই মাংসখিনিত প্ৰয়োজনমতে নিমখ দিবলৈ লৈছোঁ। এয়া নিমখ দি দিছোঁ আৰু হালধিও ঠিক তেনেদৰে আধা চামুচ হালধি দি দিছোঁ আৰু ৰেড চিলি পাউডাৰ দিছোঁ। লগতে বাতি থোৱা পাঁচফোৰণখিনিও মই ইয়াতে মিলাই দিবলৈ লৈছোঁ। এইখিনি পাঁচফোৰণ দিয়ে। এই সকলোখিনি বস্তু মই মাংসখিনিৰ লগত হেতাৰে ভালদৰে মিলাই ল'ম। 2 মিনিটমান মই মাংসখিনি এনেদৰে ভাজি ল'লোঁ। এতিয়া মই ইয়াত জালুক মিলাই দিম। জালুকৰ গুড়ি অলপ মই বেছিকৈ লৈছোঁ, কাৰণ মই পাৰৰ জালুকীয়া বনাবলৈ লৈছোঁ যিহেতু ইয়াতে মই বেলেগ জলকীয়া ইউজ নকৰোঁ, গতিকে মই জালুকৰ জ্বলাতে পাৰ মাংসখিনি বনাম। সেইকাৰণে মই জালুকৰ পৰিমাণটো অকণ বেছিকৈ দিছোঁ। মাংসখিনি জালুকৰ লগত ভালদৰে মিলাই লোৱাৰ পিছত এতিয়া মই কম জুইতে ঢাকন মাৰি অলপ সময় ভাজি ল'ম। 4-5 মিনিটমান ঢাকন মাৰি ভজাৰ পিছত মাংসখিনিত এতিয়া মই ভাজি থোৱা আলুখিনি মিলাই দিবলৈ লৈছোঁ। এই আলুখিনি মিলাই দিছোঁ। পুনৰ মই আলুখিনি দিয়াৰ পিছত 3 মিনিটমান ঢাকন মাৰি মাংসখিনি ভাজি ল'বলৈ লৈছোঁ। দৰ্শকসকল, যদি আপোনালোকৰ মোৰ ৰন্ধন প্ৰণালীবোৰ ভাল লাগিছে, তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'বোৰ লাইক, কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই ৰাখিব। আলুৰ লগত মই মাংসখিনি প্ৰায় 3 মিনিটমান ভাজি ল'লোঁ। এতিয়া মই ইয়াতে পানী ঢালি দিম। মই গৰম পানী ইউজ কৰিছোঁ। মই মোৰ আন্দাজ মতে আঞ্জাখনত পানী ঢালিছোঁ, কাৰণ মই অলপ জোল কৰি ৰাখিম আৰু জোলখন পাতলীয়াকৈ ৰাখিম, গতিকে মই পানী অলপ বেছিকৈ ঢালি লৈছোঁ। মই এতিয়া জুইকুৰা বহাই ঢাকন মাৰি আঞ্জাখন উতলাই লৈছোঁ আৰু মাজে মাজে হেতাৰে লৰাই দিছোঁ আৰু চেক কৰি আছোঁ। কিছু সময় মাংসখিনি উতলাই লোৱাৰ পিছত ইয়াৰে মই 2 পিচ আলু ভাঙি দিছোঁ। এনেকৈ আলু ভাঙি দিলে জোলখন অকণমান ডাঠ হ'ব আৰু খাবলৈও ভাল হয়। ইয়াৰ পিছত পুনৰ মই মাংসখিনি ঢাকন মাৰি উতলাই ল'ম। 3 মিনিটমান মাংসখিনি উতলাই লোৱাৰ পিছত ঢাকনখন দাঙি মই মাংসখিনি চেক কৰি চাইছোঁ। হেতাৰে অলপ লৰাই দিছোঁ। মাংসখিনি সিজিছে আৰু নমাব পৰাও হৈছে। তথাপিও মই আৰু 2 মিনিট কম জুইৰ ওপৰতে মাংসখিনি ৰাখি ল'ম, তাৰপিছতহে মই নমাই দিম। মই পাৰ মাংসৰ আঞ্জাখনত একেবাৰে কম মছলা ইউজ কৰিছোঁ। ইয়াতে মই নহৰু, পিঁয়াজ, আদা, তেজপাত আৰু জালুকৰ বাহিৰে আধা চামুচ পাঁচফোৰণ আৰু আধা চামুচ ৰেড চিলি ইউজ কৰিছোঁ। আৰু এনেদৰে মই কেতিয়াবা ঘৰত ঠাণ্ডাৰ দিনত পাৰ মাংসৰ জালুকীয়াখন ৰান্ধোঁ। আৰু এই জালুকীয়াখন স্বাস্থ্যৰ কাৰণে, বিশেষকৈ কফ, চৰ্দি, পানী লগা আৰু ল' প্ৰেছাৰৰ কাৰণে উপকাৰী। আপোনালোকেও এনেদৰে কেতিয়াবা ঘৰতে বনাই খাই চাব। যদি ভাল লাগে বা কেনে পালে মোক কমেণ্ট কৰিব। ধন্যবাদ।